নমস্কাৰ ইউটিউবৰ সকলো বন্ধু বান্ধৱী মই আজি কেইখনমান পিঠা বনালোঁ এনেকৈ বিস্কুট আকাৰত কেনেকৈ বনালোঁ চাবচোন এয়া আটা 1 বাউল সুজি 1 বাউল চাউলৰ গুৰি 1 বাউল এয়া কোকোনাট পাউডাৰ 1 বাউল অলপমান তিল লৈছোঁ অলপ নিমখ দিলোঁ ভালদৰে মিক্স কৰিলোঁ গুড় 1/2 বাউল দিলোঁ মিক্স কৰি ললোঁ এয়া অলপ ঘিউ দিছোঁ ক্ৰিপসি হোৱাৰ কাৰণে পিঠাকেইটা বহুত টেষ্টি হয় বনাই খাবচোন আপোনালোকে বিস্কুটৰ নিচিনা হ'ব খাবলৈ এতিয়া মই বেলনাত বেলি বিস্কুট আকাৰত কাটি ল'ম এয়া বিস্কুট আকাৰত কাটি ল'ম খুব ইজি হয় বিস্কুটৰ নিচিনাই লাগে খাই বিস্কুট খাবলৈ মন নাযাব এইটো পিঠা বনাই খাব আপোনালোকে খুব টেষ্টি হয় ভিডিঅ'টো যদি চাই ভাল লাগিছে চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু আগলৈ নতুন ভিডিঅ' পাবলৈ বেল আইকনটো টিপিব মই নতুন ভিডিঅ'বিলাক দি থাকিম আপোনালোকে শ্বেয়াৰ কৰিব কমেণ্ট কৰিব এয়া মই বেলেগ ডিজাইনতো বনাইছোঁ আপোনালোকেও এনেকৈ বেলেগ ডিজাইনত বনাব পাৰিব আৰু এমাহলৈ টেমাত ভৰাই থ'ব পাৰিব একো বেয়া নহয় একেলগে বনাই টেমাত ভৰাই থৈ দিব
এয়া মোৰ বনোৱা ৰেডি হৈ গ'ল। বিস্কুট আকাৰত বনালোঁ পিঠা। এতিয়া আজিলৈ আহিছোঁ, নমস্কাৰ।